নমস্কার বন্ধুসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এখন মাছৰ খুব সোৱাদ লগা ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো শেষলৈকে চাব। আহক তেনেহ'লে আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। কেৰাহী গেছৰ ওপৰত উঠাই দিছোঁ আৰু কেৰাহীখন গৰম হৈছে। এয়া আৰু ইয়াতে মই তেল দি দিছোঁ। ইয়াতে মই মাছ ফ্ৰাই কৰিবৰ কাৰণে তেল দি দিছোঁ, মিঠাতেল। আৰু এয়া তেল গৰম হৈ গৈছে, এয়া আমাৰ মাছ আছে। মাছটো দিয়ে এনেকৈ লৰাই দিব লাগে, তেতিয়া ভাজি নাযায়। এনেকৈ অলপ দিয়াৰ পাছতে লৰাই দিব লাগে মাছটো, এনেদৰে পলটিয়াই দিব লাগে। আৰু ইয়াতে দিম মই কেইটামান পাঁচফোৰণ। পাঁচফোৰণকেইটা ধুনীয়াকৈ ফুটি উঠিছে। আৰু দিম পিঁয়াজ, পিঁয়াজ দিছোঁ। এয়া পিঁয়াজখিনি দি পেলাই ইয়াতে আদা নহৰু দি দিম। এয়া আদা নহৰু, এয়া মোৰ পিঁয়াজ, আদা নহৰু, এইবোৰ ৰঙচুৱা হৈ গৈছে। ইয়াতে মই এতিয়া দিম বিলাহী। এতিয়া ইয়াতে দি দিম মই সিজাই থোৱা কচুখিনি। আৰু ইয়াত দিম নিমখ, আৰু এয়া হালধি। ইয়াতে এতিয়া মই অকণমান গৰম পানী কৰি থৈছোঁ, এয়া পানীখিনি ইয়াত দি দিম। এয়া এয়া কালাৰটো খুব ধুনীয়া আহিছে, খাবলৈ খুব সোৱাদ হয়। এনেদৰে মাছৰ চব্জি বনালে খাই ভাল লাগে। আকৌ অকণমান, আপোনালোকে যদি ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাব পাৰে, খুব সোৱাদ লগা খাবলৈ এবিধ চব্জি। মই গৰম কৰি থৈছিলোঁ পানী অকণ, সেয়াকে দি দিছোঁ অকণমান উতলক। মাছ দি দিম এতিয়া। এয়া উতলি আছে শাক, আৰু মই ইয়াতে দি দিম
এনেদৰে ফ্রাই কৰি থোৱা মাছকিজনি এনেকুৱা মাছ খাবলৈ খুব সোৱাদ হয় জানি মাছকিজনি দিয়াৰ পাছতে অকণমান হয় সিজক আৰু ইয়াৰ পাছত মই অকণমান গৰম মছলা ছটিয়াই দিম এয়া আমাৰ চব্জি হৈ গৈছে আৰু মই ইয়াত অকণমান গৰম মছলা অলপ ছটিয়াই দিছোঁ অলপ অকল গৰম মছলা ব্যৱহাৰ কৰিছোঁ মই অন্য মছলা একো ব্যৱহাৰ কৰাই নাই আপোনালোকে দেখিছেই অকল পিঁয়াজ নহৰু আদা আৰু পাঁচফোৰণ দি এখন চব্জি বনাইছোঁ আৰু এয়া শেষৰ সময়ত অকণমান গৰম মছলা ছটিয়াই দিছোঁ এয়া মোৰ আজি মাছৰ চব্জি তৈয়াৰ হৈ গ'ল তেনেহ'লে বন্ধুসকল আজিৰ এই ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকে এনেদৰে খোৱা নাই এবাৰ খাই চাব খুব ভাল লাগে খায় তেনেহ'লে যদি এই ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনসমূহ সময়মতে পাই থাকিব